গৰম কেনেকুৱা মজানে? আজি মোক অলপ বাৰু আগতকৈ অকণ কলিকলি লাগিছেনে বাৰু? কলি বাৰু কেলে নালাগিব গম পাইছেনে? ল'ৰা এটা লগ কৰিবলৈ গ'লোঁ, তাতে এপিত চিনাকি, নাম হৈছে জালুক শইকীয়া। দেখিলোঁ সি অইল ইণ্ডিয়াত চাকৰি কৰোঁ বুলি লিখি থৈছে আকৌ ডেছক্ৰিপশ্যনত। মই ভাবিলোঁ চালা অইলত চাকৰি কৰে, জালুক শইকীয়াক পটাওঁ। তাৰপৰা সিও মেছেজ চেছেজ কৰে, আজি লগ কৰিবলৈ গ'লোঁ। আৰু লগ কৰিবলৈ গ'লোঁ দেখিছোঁ সি কাৰলৈ অহা নাই নহয়। মই সুধিলোঁ তোমাৰ কাৰখন কি হ'ল? অ' সেইখন বোলে মোৰ কাৰ নহয় নহয় বোলে, এনো সেইখন বোলে মোৰ লগৰ ল'ৰাটোহে কাৰ। মই ক'লোঁ তুমি অইলত চাকৰি কৰা বুলি লিখিছিলা যে, এনেই বোলে লিখিছিলোঁ। খা বাপেকে, ঐ মোৰ একদম আকাশৰ পৰা কি কয় সৰক ঢুকি একদম সৰক মানে সৰি পৰিছে মোৰ মানে, ইমান যে মই কল্পনা কৰিছিলোঁ, ঐ আকাশত চাং পতা কথাবোৰ ভাবিছিলোঁ, ঐ এতিয়া চব এটা মোৰ থৰ থৰ থৰকৈ সৰি পৰিছে। চালা ফটা মুখ, কৈও পালোঁ নহয়, আৰে মই তোমাক অইলত চাকৰি কৰা বুলিহে মই ভাবিছিলোঁ। তাৰপৰা সি কৈছে নহয় বোলে, মই বোলে ভাবিছিলোঁ মোক ছোৱালী লগ কৰিবলৈ আহে নে নাহে। আয়ো ফটোত অকণমান বগা চগা দেখিছিলোঁ, কোলাও কোলা মানে, আয়ৈ গোটেইটো আলকেইটা, এই চুলিকেইটাৰ নিচিনা। তাতে সি লোকে পিন্ধি আহিছে ৰঙা চাৰ্ট এটা, আয়ৈ লাগিছে গোটেই একদম আমাৰ ঘৰ ঘৰৰ কুকুৰটো মানে কোলা কুকুলা কুকুৰ এটাক যেনেকৈ ৰঙা চোলা এটা পিন্ধি থ'লে মানে কেনেকুৱা লাগে, তাকো দেখিবলৈ তেনেকুৱাই লাগিছে ন, ৰাম ৰাম সেইবোৰ পৰ বাদ দিয়ক। আৰু হাতত পিন্ধিছে সোণালী কালাৰ ঘড়ী মানে গ'ল্ডেন ৱাটছ, তাক কেনেকুৱা লাগিছে গম পাইছেনে? লালমোহনত যে লালমোহন মিঠাইটোত যে সোণালী কালাৰ যে প্ৰলেপ থাকে গোটেইটো তেনেকুৱাই, অ হৰি হৰি মানে মই তাক কি বুজিম, মানে তো ঠগটো খাইছোগৈ। তাৰপৰা সি লোকে এপাচি এখন লৈ আনিছে অ, তাৰপৰা সেইখনো বোলে তাৰ নহয় বোলে লগৰটোহে, কৃষ্ণ গোটেই ৰ'দত ঘূৰাই ফুৰিছে, ৰেষ্টুৰেণ্ট এখন নাই, আজি গোটেই ভিৰ অ' জানো কি হৈছে, ইমান ভিৰ একদম ৰেষ্টুৰেণ্টত পূৰা ভিৰ। তাৰপৰা একদম সেই বস্তি দোকান এখনতে সোমালেগৈ ঘুমটি, লাল চাহে কাটা বিস্কুটে খুৱাই আনিছেও, এখন কোলা পৰি আহিছোঁ, কৃষ্ণ কৃষ্ণ আচি পা এপিত পচন্দ কৰি ল'ৰা চাবলৈ নেযাওঁ দেই চালা, আৰু চকলেট এটা নাই অনাও হাৰাম জাগাটোৱে চালা, মোৰো ফটা মোক কৈ দিছোঁ, মোৰো ফটা মোক কৈ দিছোঁ, এতিয়াই যদি তই গিফ্ট চিফ্ট দিব নোৱাৰ পিছলৈ কি দিবি? ইমান খং উঠিছে অ', আজি গোটেই দিনটো বৰপাত, দিনটো বৰপাত, এতিয়া লোকেলটো ওচৰৰে লোকেল এটা ভাল পাইছোঁ, তাৰ নাম নহৰু কলিতা, এতিয়া ভাবিছোঁ মোৰ নহৰু কলিতাই বেষ্ট, নহৰু কলিতাই মোক চেৰি গাৰ্ডেনত খুৱাই ন, সি মোক আজি ঘুমটি এখনত এই কাটা বিস্কুট আৰু লাল চাহ খুৱাই আনিছে, মোৰ লোকেলটোৱে বেষ্ট অ', আয়ৈ ফটা মুখ, আয়ৈ মই তাক কৈ থৈ আহিছোঁ, বোপাই গাভৰু ছোৱালী মুখ, হে নিদোঁ আৰু তোক মই সুখ, মই এৰি থৈ গুচি আহিলোঁ দেই টেম্পুখনত মানে মেজিক যোৰহাটত লগ কৰিছিলোঁ আকৌ মেজিকত উঠি একদম গুচি আহিছোঁ অ' পাই, জীৱনত এবিধ ল'ৰা পচন্দ নকৰোঁ ঐ, সিহে মোক অ' কৃষ্ণ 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 কৃষ্ণ, তাৰ ঘৰ দুৱাৰ আছেনে নাই ঠিকেই নাই, আৰু ঘৰ দুৱাৰটো মানে ইমান কোলা ঐ, ব্ৰহ্মাণ্ড কোলা ঐ, ইমান মানুহটো কোলা, তাৰ চাগে চব কোলা হ'ব, আইঅ ইমান মানে আজি মোৰ গোটেই দিনটো বৰপাত বৰপাত হৈ গ'ল, তাতে মানে কি ক'ম অ, মই যে পাগল হৈ গৈছোঁ অ' পাগল হৈ গৈছোঁ। তাতে তাৰ আকৌ কথা কি শুনিব দেই, তুমি বোলে বিয়া পতাৰ পাছত বোলে ইউটিউব কৰিব বোলে নোৱাৰা, অ সৰি সৰি তো চৰি দেচোন, হে হে খুৱাইছ কাটা বিস্কুট আৰু লাল চাহ, পিছত কি খুৱাবি গম পালোঁৱে, প্ৰথম চিনাকিতে এটা খোৱাবলৈ লালমোহন তাক খুৱাচোন, সেইটো খবৰ নাই, খুৱাইছেগৈ কাটা বিস্কুট লাল চাহ, সি আকৌ মোক কৈছে ইউটিউবত বোলে ভিডিঅ' নিদিবা, আৰে পইচা কেইটামান পাই আছোঁ ন, আৰু মানুহবিলাকেও লাইক কৰিছে শ্বেয়াৰ কৰিছে ছাবস্ক্ৰাইব কৰিছে, এতিয়া আপোনালোকে কৰি থাকিব দেই, মোৰ এতিয়া যিহে বিলৈ ঐ ইউটিউবত মোক বোলে চবে পাগল বুলি, সি মোক কৈছে তোমাক বোলে পাগল বুলি কয় বোলে, হেনো চবেই বোলে, হেনো মইতো ঘৰৰ মানুহক বোলে তোমাক বোলে পাগল বুলিতো চিনাকি নিদিওঁ ন, তোমাক নিম ন, সেইটো কাৰণে বোলে যিটোতে আছা বোলে সেইটোতে সন্তুষ্ট হোৱা, ৰাইজ ঐ ল'ৰাই পোৱা নাই ঐ মই চেলে হোৱা নাই দেখোন ইউটিউব কৰি কৰি, আপোনালোকে কিবা এটা কৰক, মোক চেল কৰা হওক গম পাইছেনে, মৰিম নহ'লে মোৰ এখন কেলে জীয়াই আছোঁ এনেকুৱা লাগি গৈছে ঐ, আৰু চালা মই তাক কৈ থৈ
আহিছোঁ। বস্তাৰ গেলা পিঁয়াজ অলিম্পিকাৰ কিন্তু নাকত নাই লাজ, ৰস নাইকিয়া আঙুৰ, সেই হাৰামী হাৰামীটোৰ আকৌ কথাৰ কি সুৰনি বা বেহুৰীয়া সুৰ, আৰু মাতটো তাৰ কি অগুতেনো পেপা এনেকৈ মাতে, অলিম্পিকা তোমাক চবেই পাগল বুলি কয়, তুমি গম পাইছা নে মই যে তোমাক যে বিয়া পাতিবলৈ ওলাইছোঁ। চালা দেও দুচক পেপা যেন মাতটো লৈ তাই কি বৰ বৰ কথা যেন তোক গুৰ দিনে, আৰু কৃষ্ণ আয়ৈ মই দেখোন ইউটিউব কৰিলে মই কি ল'ৰাই নাপাম নেকি, অ' ভয় লাগি গৈছোগৈ পাই, মোৰ আকৌ বিয়া হ'বলৈ বৰ মন বৰ মন, দৰা এটা মোক লাগে আকৌ মতা এটা লাগে, কিমান ঘৰতে থাকিম, ইফালে এম এ পাছ কৰিলে কি হ'ব ঘৰত কৈছে এইবোৰ বোলে কি বোলে পাছ কৰিছে বোলে এম এ পাছ বোলে হেনো অকল বোলে ফাৰ্ষ্ট ক্লাছৰ আজিকালি বোলে ভেলুও নাই, অ' কৃষ্ণ তাতে বোলে আছামিজন মেজৰ চবেই ইনচাল্ট কৰে, আকৌ আকৌ বেংগলী অনুশুনাৰ কাৰণে আকৌ আমাৰ অসমীয়া মানুহে আকৌ তেটি ফালি চিঞৰিছিলে, হেৰি বোলে হেনো এই বেংগলী আনিব নালাগে অসমীয়া ভাষা ৰক্ষা কৰক, আকৌ আছামিজন মেজৰ বুলি ল'ৰাই নিবলেই নিবিচাৰে, আৰু আজিকালি ল'ৰাই আকৌ চাকৰি কৰা ছোৱালীহে বিচাৰে, কৃষ্ণ কৃষ্ণ অসমীয়া ভাষাটো আমি ৰক্ষা কৰিছোঁ ন, সংস্কৃতি জীয়াই ৰাখিছোঁ, আমি পঢ়িছোঁ সেই ভাষাটো, আকৌ সেই সময়ত আকৌ নাগৰিকত্ব সংশোধনী বিধেয়কৰ সময়ত আকৌ কেনেকুৱা কথা আকৌ সেই অসমীয়া ভাষা ৰক্ষা কৰিব লাগে, বেংগলী আনিব প্ৰয়োজন নাই, আৰে আমাৰ মানুহে হে ফাক চিট নলগোৱাকৈ এটা বাক্য ক'ব নাজানে, আকৌ অসমীয়া ভাষা ৰক্ষা কৰাৰ কথা কয়, দে দুঠা বৰ, হ'ব দা হ'ব দা আমাৰ গাঁৱলীয়াই দে, মই গাঁৱলীয়াই ভূতেই হ'ব দে, মই কাটা বিস্কুটে খোৱা দে, সেই সেই বুলি তহঁতি ইমান ইনচাল কৰিব লাগে নেকি, হ'ব দে তাতে কোলাও পৰি আহিছোঁ, অ' ভগৱান মই ইউটিউব চেনেলটো খুলিছোঁ, আপোনালোকে সহায় জনাব, আকৌ লাইক কৰিব কমেণ্ট কৰিব শ্বেয়াৰ কৰিব গোটেইখন জৰ্জৰিত কৰি দিয়ক, আৰু হ'ব দিয়ক হ'ব হ'ব দিয়ক দিয়ক দিয়ক।